নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইড লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত NPSৰ লগত জড়িত এটা অতি গুৰুত্বপূৰ্ণ শেহতীয়া খবৰ আপোনালোকক চমুকৈ জনাব খুজিছোঁ, সেয়েহে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ছাৰ বাইদেউসকল, আমাৰ এই চেনেলটোৰ জৰিয়তে শিক্ষক শিক্ষাৰ্থী বিদ্যালয় তথা শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ খবৰৰ লগতে কৰ্মচাৰীসকলৰ লগত জড়িত বিশেষ গুৰুত্বপূৰ্ণ খবৰসমূহ ৰেগুলাৰ আপলোড দিবলৈ চেষ্টা কৰা হয়। সেয়েহে আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন নিয়মিতভাৱে পাবলৈ আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি ল'ব আৰু কাষত থকা বেল বটনটো প্ৰেছ কৰি অল অপচনত ৰাখিব, যাতে আমাৰ চেনেলৰ আপলোড কৰা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে নিয়মিতভাৱে লাভ কৰে। তেনেহ'লে আহকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ যিসকল কৰ্মচাৰী NPSৰ আণ্ডাৰত পৰে তেওঁলোকক হয়তো NPSৰ ভয়াৱহতাৰ বিষয়ে নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই, কাৰণ সকলোৱে NPSৰ ভয়াৱহতাৰ বিষয়ে ইতিমধ্যেই উপলব্ধি কৰিব ধৰিছে আৰু এই NPSৰ ভয়াৱহতাৰ বাবেই আমাৰ এই কৰ্মচাৰীসকলে এটা অনিশ্চয়তাৰ মাজত জীৱন অতিবাহিত কৰি আহিছে। আৰু এই অনিশ্চয়তাৰ পৰা পৰিত্ৰাণ পাবলৈ ইতিমধ্যে সমগ্ৰ ভাৰতত NPSৰ বিৰুদ্ধে তীব্র আন্দোলন তথা প্ৰতিবাদৰ কাৰ্যসূচীসমূহ ধাৰাবাহিকভাৱে চলি আছে। তেনেধৰণৰ এটা গুৰুত্বপূৰ্ণ শেহতীয়া বাতৰি আমাৰ অসমৰ প্ৰেক্ষাপটত আহি পৰিছে। এই বাতৰিটো আপোনালোকক চমুকৈ জনাবলৈ চেষ্টা কৰিম, সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আপোনালোকৰ জ্ঞাতাৰ্থে বাতৰি কাকতত প্ৰকাশিত এই বাতৰিটো পঢ়িব খুজিছোঁ। পুৰণি পেঞ্চন বাহালৰ ৰাষ্ট্ৰীয় আন্দোলন, অসম ৰাজ্যিক সমিতিৰ আহ্বান, ত্ৰিপাক্ষিক বৈঠক সম্পন্ন। গুৱাহাটী 28 মে'। গুৱাহাটী খানাপাৰাস্থিত ৰেচম বিভাগৰ সভাকক্ষত পুৰণি পেঞ্চন বাহালৰ ৰাষ্ট্ৰীয় আন্দোলন NMOPS, অসম ৰাজ্যিক সমিতিৰ আহ্বানত সদৌ অসম কৰ্মচাৰী পৰিষদ আৰু অসম সচিবালয় সেৱা সন্থাৰ নেতৃত্বৰ উপস্থিতিত এখন ত্ৰিপাক্ষিক বৈঠক আজি অনুষ্ঠিত হয়। NMOPS আছামৰ সভাপতি আব্দুল মালিকৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে NMOPSৰ অসমৰ কোষাধ্যক্ষ সুনজিৎ শইকীয়াই। অহা অক্টোবৰ মাহত গুৱাহাটীত NMOPSৰ আহ্বানত অনুষ্ঠিত হ'ব লগা চিন্তন বৈঠকৰ বিষয়ে সভাত পুংখানুপুংখভাৱে পৰ্যালোচনা কৰা হয়। NMOPSৰ ৰাষ্ট্ৰীয় অধ্যক্ষ বিজয় কুমাৰ বন্ধু তথা ৰাষ্ট্ৰীয় মিডিয়া সচিব মনজিৎ সিং পেটেলৰ উপস্থিতিত অনুষ্ঠিত হ'ব লগা উক্ত চিন্তন বৈঠক সাফল্যমণ্ডিত কৰাৰ বাবে সৰ্বতোপ্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়াবলৈ NMOPSৰ নেতৃত্বই সদৌ অসম কৰ্মচাৰী পৰিষদ আৰু অসম সচিবালয় সেৱা সন্থাৰ নেতৃত্বক আহ্বান জনায়। সদৌ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি প্ৰদীপ দত্ত আৰু সচিবালয় সেৱা সন্থাৰ সভাপতি চন্দন কাকতিয়ে NPS বাতিলৰ দাবীত NMOPSএ গ্ৰহণ কৰা সকলো কাৰ্যসূচীতে পূৰ্ণ সহযোগিতা আগবঢ়াই যাব বুলি ঘোষণা কৰে। ধন্যবাদ।